নমস্কাৰ বন্ধু বান্ধৱীসকল, ইউটিউব চেনেল লাৰ্ণ এণ্ড আৰ্ণ নলেজলৈ আপোনালোকক স্বাগতম। আজি এখন এনেকুৱা গাঁৱলৈ বুলি বাদ বুলিলোঁ যিখন 2017 চনতে অসমৰ ভিতৰতে পৰিষ্কাৰ গাঁও হিচাপে ডিক্লেৰেশ্যন হৈছিল, যিখন গোৱালপাৰা চহৰৰ পৰা প্ৰায় 10 কিলোমিটাৰ পশ্চিম দিশত অৱস্থিত। গাঁওখনৰ নাম হ'ল ৰাংচাপাৰা। এই গাঁওখনৰ বৈশিষ্ট্য এয়ে যে এই গাঁওখনত কোনো ধৰণৰ আৱৰ্জনা নাপায়, কোনো ধৰণৰ প্লাষ্টিকৰ ব্যৱহাৰ নহয়, সকলোৱে পৰিষ্কাৰ পৰিচ্ছন্নতা বৰ সুন্দৰকৈ বজাই ৰাখিছে আৰু এক সুন্দৰ মনোমোহা দৃশ্য তাত দেখিবলৈ পোৱা যায়। বলক আমি ভিডিঅ'টো আৰু আগলৈ আৰম্ভ কৰোঁ। বালিজানা গাঁও পঞ্চায়তৰ অন্তৰ্গত এই ৰাংচাপাৰা গাঁওখনৰ এজন খেতিয়ক কমল মমিন নামৰ খেতিয়কজনৰ ঘৰত আমি উপস্থিত হ'লোঁ আৰু তাত তেখেতৰ পৰাই মই আৰু চক্ৰজিত পাঠক আমি দুয়োজনেই ৰাংচাপাৰা গাঁৱৰ বৈশিষ্ট্যৰ বিষয়ে কিছু জানিবলৈ চেষ্টা কৰোঁ। আহি আহি আমি ৰাংচাপাৰা গাঁওখন পালোহি আৰু এয়া সন্মুখত সম্পূৰ্ণ ৰাংচাপাৰা গাঁওখন। আমি ইয়াৰ দুই দিশে সম্পূৰ্ণ গাঁওখন বিয়পি আছে। আমি পোনপ্ৰথমে কমল মমিন নামৰ খেতিয়কগৰাকীৰ ঘৰলৈ যাওঁ। আমি এতিয়া ইয়াৰ সন্মুখত দেখিছে আপোনালোকে ৰাস্তা পদূলিত সিহঁতৰ ৰাজহুৱা ফিল্ডখন, তাত কোনো ধৰণৰ আৱৰ্জনা নাই, সম্পূৰ্ণ চাফ চিকুণতাৰে সিহঁতৰ পদূলি ৰাস্তা ঘাটবোৰ আছে। বোলক ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই লওঁ আৰু কমল মমিনৰ সৈতে কিছু আমি বাৰ্তালাপ কৰোঁ। বোলক যে যেতিয়া বৰষুণ পৰিব এজন মানুহে হা ঘৰৰ ভিতৰত থিয় হৈ যি তাৰ বৰষুণৰ পৰা ৰেহাই পাম, সেই কথা হা সেনেকুৱা ঘৰ নাই, তেনে ব্যৱস্থাই আমাৰ নাই। হয় এতিয়া 2017 চনত যেতিয়া আপোনাৰ ডিক্লেৰেশ্যন হৈছিল 2017-21 মানে চৰকাৰৰ ফাণ্ডৰ পৰা আপুনি কেনেকুৱা সুযোগ পাইছিলে? কিছু ৰাস্তা এখন আপোনালোকে দেখিবলৈ পাৰিছে যে ৰাস্তা ঘাট আগতে যেনেকুৱা যিটো আগৰ যিবিলাকে আহিছিলে তাহাঁতৰ মাজত বহুত কষ্টৰ ভকতে আপুনি মানে এইখন যে আপোনাৰ ৰংচাপাৰা যোনখন ক্লিনেষ্ট মানে ভিলেজখন যেতিয়া হ'ল, এতিয়া আপোনাৰ মানে কি মটিভটো আছিল, প্ৰথমতে কেতিয়াৰ পৰা আৰম্ভ কৰিল, কি ধৰণে আৰম্ভ কৰিল অকণমান ক'ব নেকি? ৰাংচাপাৰাৰ বিষয় ক'বলৈ আপোনাৰ ধৰণে আপোনাৰ আপুনিয়ে কৰিছিল নে আপোনাৰ গাঁওখন মিলি পেলাই একেলগে ধৰণৰ, কেনেকুৱা ধৰণৰ উদ্যমটো প্ৰথমতে কেনেকুৱা ধৰণৰ আহিল আৰম্ভণিটো? তাৰমানে প্ৰথমতে আমাৰ এনে চৰকাৰৰ ছাইডৰ পৰা ডিক্লেয়াৰ হোৱাটো কিন্তু ২০১৭তে হৈছে। হয় কিন্তু আমাৰ ৰাংচাপাৰা গাঁওখিনি নিজৰ গাঁওখিনি চাফ চিকুণ ৰাখিব লাগে বুলি হা আমাৰ ৰাজহুৱা প্ৰশ্নটো লোৱা হৈছে যে 1990 চনত তাতে প্ৰশ্ন লোৱা হৈছে যে হাক প্ৰত্যেক ঘৰে ঘৰে কেঁচা নেত্ৰীণ হ'লে সজাই ব্যৱহাৰ কৰিব লাগিব, বাহিৰত মহিলা কৰিব নোৱাৰিব আৰু কোনোবা যদি সজাই ব্যৱহাৰ যদি নকৰোঁ তেনেহ'লে তাৰ জৰিমানা কৰা হ'ব বুলি ৰাইজৰ আলোচনা প্ৰশ্নটো লোৱা হৈছে। নতুন আহে কিছুমান বুদ্ধি জ্ঞানী লোক আহে আৰু আপোনাৰ খৰচতে বুজাই দিয়ে যে আপুনি কিছু পুলি হাত যোগান কৰি ৰাখক, আমি কেতিয়াবা আহিলে উচিত মূল্য দি লৈ যাম বুলি হা বহুত লোকে সেইবিলাক কথা উত্থাপন কৰে, সেইকাৰণে কিছু আদি যোগান কৰি ৰাখিছোঁ আৰু তেনেকুৱাই বিভিন্ন প্ৰান্তৰ পৰা জনতাই আহে আৰু তেনেকুৱাই বহু লোকে লৈ যায় বুলি ইতিমধ্যে ক'বলৈ পাৰোঁ। আৰু গাঁওখনত এটা মানে কি প্ৰথমতে
ধুনীয়া এটা পদক্ষেপে, কারণ আপনি যে কোয়ার মতে কোনো ধরনের এনেকা ধরনের বিশৃঙ্খল করার কোনো ধরনের রেকর্ড নাই, চাফ চিকুণের উপর মানে সকলে দায়বদ্ধ, আর গতি মানুষখিনিও ইয়ার উপর সম্পূর্ণ ব্যস্ত হয়ে থাকে। এটা মানুষখিনি ইনকাম সোর্স কেন করে থাকে ইয়াতে? ইনকাম সোর্স তো কিছু মানে কবলে গেলে লাজের কথা, রাংসাপাড়া গাঁর বিষয়ে কবলে দুখিয়া গাঁও, পড়া শিক্ষিতও কম, কিন্তু এটিহে বহুত হাঁক গ্রেজুয়েট হয়ে গেল কবলে গেলে। আগতে তো হাঁক মেট্রিক নাই বলে কবলে পয়া নিচিনা আসে। তার মানে মূল কথা হল যা শিক্ষা দীক্ষা পায় মেঘালয়তে সার্ভিস করে, মেঘালয়তে বসবাসা হয়ে যায় তেনে আছে। কিন্তু আজি আজিকালি হা লড়া ছালী এখন কবলে গেলে মেট্রিক পাস বা পিউ পাস বিএ পাস এইবিল টেবল হয়ে গেল বলে কব পারে। উদ্দেশ্য এটা আছিল আর ভাল পদক্ষেপও আছিল, গতি আপনি সাকসেসফুল হওয়া বলে আমি আশা করছো। আর যদি সরকারের ফলের যদি আর্কিটেক্টের উপর নাইবা টুরিস্টের উপর কিছু কথা ভাবি পেলে আপনার যদি সহায় করে নিশ্চয় আর বহুত ভাল হব। গতি ধন্যবাদ, আপনার লগ পাই ভাল লাগিল।